যেহেতু আমি ৰাতিপুৱা নাকা চেকিং কৰি থকা সময়তে মাণ্ডাৰদিছা আউটপোষ্টৰ ফ্ৰণ্টত আমাৰ নাকা পইণ্ট এটা আছে, নেশ্যনেল হাইৱে 27। তাতে নাকা চেকিং কৰি থকা অৱস্থাত শিলচৰ দিশৰ পৰা আহি থকা অৱস্থাত AS01LC1691 নম্বৰ ট্ৰাকখনে সন্দেহযুক্তভাৱে চুপাৰী আপোনাৰ 18 বেগ টোটেল আমি ৱেইট ব্ৰিজত জুখিলোঁ, জুখি 1168 কিলোগ্ৰাম পালোঁ আৰু বেটেল নাট আপোনাৰ কেঁচা তামোল আপোনাৰ 79 বেগ টোটেল পালোঁ। গতিকে আমি কাগজ পাতি চেক কৰিলোঁ, তেওঁলোকৰ ডকুমেণ্টো আমি লিগেল ডকুমেণ্ট পোৱা নাই, তেওঁলোকৰ ভেলিড নহয় ডকুমেণ্টবিলাক। সেইকাৰণে আমি সন্দেহ উপজাৰ লগে লগে আমি চেক কৰিলোঁ, চেক কৰি পালোঁ যে সেইখিনি কাগজ পত্ৰ ভেলিড নহয়। গতিকে আমি প্ৰয়োজনীয় ব্যৱস্থাৰে, আইনৰ ব্যৱস্থাৰে আমি তেওঁলোকৰ চুপাৰীবোৰ সন্দেহযুক্ত হোৱাত আমাৰ লিগেল হয় নে ইলিগেল হয় সেইটো সম্পৰ্কে আমি এচাৰ্টেইন কৰিবৰ কাৰণে কেছ এটা ল'বলগীয়া হৈছে। আনুমানিক বজাৰ মূল্য 500,000 হ'ব। ক'ৰ পৰা ক'ত গৈ আছিলে? সেইটো শিলচৰ পৰা লংকাটিখনলৈ লৈ গৈছিলে। লাংটিং PS কেছ নম্বৰ 0321 আণ্ডাৰ ছেকশ্যন 420-411 IBC। আৰু ছাৰ কাৰোবাক আটক কৰিছে নেকি? হয়, আমি আটক কৰিছোঁ গাড়ীখনৰ ড্ৰাইভাৰ আৰু আপোনাৰ হেণ্ডিমেন। ড্ৰাইভাৰক অলৰেডি আমি 41A CRPC নটিচত এৰি দিয়া হ'ল আৰু প্লাছ হেণ্ডিমেনকো এতিয়া অলপ পাছত আমি এৰি দিম 41A CRPC নটিচ। পুৱা নাকা চেকিং কৰি থকা সময়তে মাণ্ডাৰদিছা আউটপোষ্টৰ ফ্ৰণ্টত আমাৰ নাকা পইণ্ট এটা আছে, নেশ্যনেল হাইৱে 27। তাতে নাকা চেকিং কৰি থকা অৱস্থাত শিলচৰ দিশৰ পৰা আহি থকা অৱস্থাত AS01LC1691 নম্বৰ ট্ৰাকখনে সন্দেহযুক্তভাৱে চুপাৰী আপোনাৰ 18 বেগ টোটেল আমি ৱেইট ব্ৰিজত জুখিলোঁ, জুখি 1168 কিলোগ্ৰাম পালোঁ আৰু বেটেল নাট আপোনাৰ কেঁচা তামোল আপোনাৰ 79 বেগ টোটেল পালোঁ। গতিকে আমি কাগজ পাতি চেক কৰিলোঁ, তেওঁলোকৰ ডকুমেণ্টটো আমি লিগেল ডকুমেণ্ট পোৱা নাই, তেওঁলোকৰ ভেলিড নহয় ডকুমেণ্টবিলাক। সেইকাৰণে আমি সন্দেহ উপজাৰ লগে লগে আমি চেক কৰিলোঁ, চেক কৰি পালোঁ যে সেইখিনি কাগজ সিহঁতৰ ভেলিড নহয়। গতিকে আমি প্ৰয়োজনীয় ব্যৱস্থাৰে, আইনৰ ব্যৱস্থাৰে আমি তেওঁলোকৰ চুপাৰীবোৰ সন্দেহযুক্ত হোৱাত আমাৰ লিগেল হয় নে ইলিগেল হয় সেইটো সম্পৰ্কে আমি এচাৰ্টেইন কৰিবৰ কাৰণে কেছ এটা ল'বলগীয়া হৈছে। ছাৰ আনুমানিক বজাৰ মূল্য কিমান হ'ব? আনুমানিক বজাৰ মূল্য 500,000 হ'ব। ক'ৰ পৰা ক'ত গৈ আছিলে? সেইটো শিলচৰ পৰা লংকা দিশলৈ লৈ গৈছিলে। কেছ নম্বৰ 0321 আণ্ডাৰ ছেকশ্যন 420-411 IBC। আৰু ছাৰ কাৰোবাক আটক কৰিছে নেকি? হয়, আমি আটক কৰিছোঁ গাড়ীখনৰ ড্ৰাইভাৰ আৰু আপোনাৰ হেণ্ডিমেন। ড্ৰাইভাৰক অলৰেডি আমি 41A CRPC নটিচত এৰি দিয়া হ'ল আৰু প্লাছ হেণ্ডিমেনকো এতিয়া অলপ পাছত আমি এৰি দিম 41A CRPC নটিচত, সেইটো বেইলেবল ছেকশ্যন।